কথাতেই কটা যায় কথাতেই বতা পায় এই শাৰীও খুবেই ইম্পৰ্টেণ্ট হয় আৰু আমাৰ এই ক্লাছটো যিসকল অভিভাৱকে চাই আছে নিশ্চয় এইখিনি কমন পৰিছে চাগে তেওঁলোকৰ দিনৰ যেতিয়া মেট্ৰিক পৰীক্ষা হৈছিলে তেতিয়া এনেধৰণৰবিলাকেই আহিছিলে যে কথাতেই কটা যায় কথাতেই বতা পায় 100 গৰু মাৰিলে বাঘৰু মৰণ এনেধৰণৰবিলাক আহিছিলে মানে যিসকল তোমাৰ 2010ৰ আগৰ কেণ্ডিডেট আছিলে তেখেতলোকৰ কথা কৈছোঁ টান কথাই সকলোৰে মনত আঘাত কৰে টান কথা তুমি জানো শুনিবলৈ ভাল পাবা নোপোৱা নহয় টান কথাই কেৱল মাত্ৰ তোমাৰ মোৰ বুলি নহয় প্ৰত্যেকজন মানুহৰ মনতেই টান কথাষাৰে আঘাত কৰে আৰু সেয়েহে তেনে কথা কোৱা লোকক কোনেও ভাল নাপায় তোমালোকে মৰমত কোৱা মানুহজনক ভাল পাবা নে তোমালোকক যিজনে কেটেৰা জেংৰা মাৰি ফুৰে তেখেতক ভাল পাবা অবভিয়াছলি যি তোমাক মৰমত মাতিবা তুমি তেখেতকে ভাল পাবা হয়নে তো সেয়েহে ইয়াত কোৱা হৈছে যে যিসকল লোকে টান কথা কয় টান কথা কোৱা লোকক কোনেও ভাল নাপায় যি ব্যক্তিয়ে তেনে কথা কয় তেওঁ সকলোৰে অপ্ৰিয় হয় যিজন ব্যক্তি ইনে মন কৰিবাচোন সমাজত কিছুমান এনে ব্যক্তি থাকে যি ব্যক্তিজনে সদায় কেটেৰা জেঙেৰা মাৰি একেবাৰে তোমাৰ মানে পুৰা ফিতাহি মাৰি নতুবা টান কথা কয় কিন্তু তেনে মানুহক মুখত প্ৰশংসা কৰিব পাৰে কিন্তু ভিতৰি কিন্তু ক'ব যে সি ইয়াৰ কাম নাই এনেই ফিট জহি মাৰি থাকে এনেই কথাবিলাক বহলাই কৈ থাকে তেনেকৈ মানুহে কথা পাতেগৈ কিন্তু হয়নে নহয় তো সেইটো কথাকে কৈছে যে কি তেনে ব্যক্তিয়ে যি ব্যক্তিয়ে তেনে কথা কয় তেনে ব্যক্তি সকলোৰে অপ্ৰিয় হয় অপ্ৰিয় মানে যাক নেকি কোনো ভাল নাপায় আনকি তেনে কথাৰ বাবে তেওঁ আনৰ ওচৰত অপমানিত আৰু গৰিহণাৰ পাত্ৰ হয় কিছুমান মানুহে টান কথা কোৱাৰ বাবে অপমানিত হোৱাৰ লগে লগে আনৰ গৰিহণা পাত্ৰ হ'বলগীয়া হয় আৰু ইয়াৰ বিপৰীতে মানে আনহাতে মিঠা মাতি সহজ সৰলভাৱে কথা কোৱা বিনয়ী নম্ৰ লোকে সকলোৰে পৰা আদৰ সন্মান পোৱাৰ উপৰিও তেনে লোক সমাজৰ সকলোৱে প্ৰিয় পাত্ৰ হয় এতিয়া টান কথা কোৱাজনক বেছি ভাল পায় নে মিঠা মাত মতাজনক মানে ভাল ধৰণে কথা কোৱাজনক বেছি ভাল পায় অবভিয়াছলি যি মানুহে ভালকৈ মাত কথা মাতিব যি মিঠা মাত মাতিব তেখেতক বেছিকৈ ভাল পাব হয়নে সেইটো বাবে ইয়াত কোৱা হৈছে যে মিঠা মাত মাতি সহজ সৰলভাৱে কথা কোৱা বিনয়ী নম্ৰ লোকে সকলোৰে পৰা মৰম চেনেহ আদৰ সন্মান পায় হয়নে আৰু তেখেত সমাজৰ সকলোৱে প্ৰিয় পাত্ৰ হয় আৰু এই কথাষাৰ বুজাবলৈকে উক্ত প্ৰবচন ফাঁকি ব্যৱহাৰ কৰা হয় যি ব্যক্তিৰ মাত ভাল হয় সেই ব্যক্তিক সকলোৱে ভাল পায় গম পাইছানে যে আপোনাৰ ইয়াতে এটা কথা কোৱা গৈছে ন যে কথাতেই কটা যায় কথাতেই বতা পায় হয়নে মানে যি ব্যক্তিৰ মুখৰ মাত খুবেই টান হয় টান মানে ইয়াত তোমাৰ কথা কোৱাৰ যিটো তোমাৰ মুড নতুবা চেঞ্চ সেই চেঞ্চটো কথা কৈছোঁ কিছুমান ব্যক্তিটো মাতষাৰেই গহীন থাকে হয়নে নহয় তো ইয়াত এইটো বুজাব বিচাৰিছে যে যি ব্যক্তিয়ে মানুহক মনত আঘাত কৰি টান কথা কয় তেনে ব্যক্তিক কোনো ভাল নাপায় আৰু যি ব্যক্তিয়ে মিঠা মাত মাতি সহজ সৰলভাৱে বিনয়ীভাৱেৰে নম্ৰভাৱেৰে সকলোৰে লগত কথা বতৰা পাতে তেখেতে সকলোৰে মৰম চেনেহ পোৱাৰ উপৰিও আদৰ সন্মানো পায় তেখেতে আৰু সমাজৰ সকলোৱে তেখেত প্ৰিয় পাত্ৰ হয় হয়নে আৰু এই কথাষাৰ বুজাবলৈকে উক্ত প্ৰবচন ফাঁকি ব্যৱহাৰ কৰা হয় মানে কথাতেই কটা যায় কথাতেই বতা পায় আগতে তুমি যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও দুৰ্বল হৈ আছা তেনেহ'লে আমাৰ থ্ৰুৱেদি তোমালোকে পঢ়িব পাৰা আমি তোমালোকক মেট্ৰিক পৰীক্ষাত ইংৰাজী বিষয়টোত কেনেকুৱা তোমালোকৰ কুৱেশ্যন আহিব তোমালোকে কোনখিনি গ্ৰামাৰ চাই যাব লাগিব তোমালোকে কুৱেশ্যন আনচাৰ পেটাৰ্ণবিলাক কেনেকৈ লিখিব লাগিব সকলোখিনি কথা আমি আমাৰ পাৰ্চনেল অনলাইন কোচিঙত আমি শিকাওঁ গতিকে তুমি যদি মেট্ৰিকৰ এজন কেণ্ডিডেট হয় আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও ক্লিয়াৰ হোৱা নাই তেনেহ'লে তোমালোকে আমাৰ থ্ৰুৱেদি যদি বিচাৰা পঢ়িব পাৰা বন্ধু বান্ধৱীসকল আমাৰ একাডেমীৰ এডমিশ্যন ফিজ হৈছে অনলি 499 rupees য'ত তোমালোকক গ্ৰামাৰ তোমালোকৰ টেক্সট বুক আৰু তোমালোকৰ যিখন সৰু ছাপ্লিমেণ্টাৰী ৰিডাৰ আছে গোটেইকেইখন পঢ়োৱা হয় লগতে কুৱেশ্যন আনচাৰবিলাকো বুজাই দিয়া হয় আৰু কোনবিলাক কমন পৰিব সেইবিলাকো শিকাই দিয়া হয় গতিকে তুমি যদি বিচৰা আমাৰ থ্ৰুৱেদি পঢ়িবৰ কাৰণে তেনেহ'লে ওপৰত দিয়া ফোন নম্বৰটোত ফোন কৰা নতুবা ডেছক্ৰিপশ্যনত এখন ফৰ্ম আছে ফৰ্মখন ফিল আপ কৰি দিয়া আমাৰ টীমে তোমালোকক কণ্টেক্ট কৰি ল'ব